আমি মেকআপ কৰি আছো মেকআপ কৰি লৈছো ভন্টি হলে যাব লাগে এটো মোৰ লগোৱাছে বৰ খৰধৰ হৈছে বৰ খৰধৰকে মেকআপ খিনি কৰা হৈছে লিপষ্টিকটো কথা কি জানো I don't know. এবার লিপস্টিক আসল কথা কবলৈ সকলো মেকআপ মই নিজে কৰি লওঁ আৰু বিউটি পাৰ্লাৰলৈ যোৱাটো ইমান ভালো নহয় নিজে যিমানখিনি পাৰে প্ৰাকৃতিকভাৱে নিজৰ সৌন্দৰ্যটো ৰক্ষা কৰি চলিব লাগে প্ৰাকৃতিক বস্তু লগাব লাগে তেতিয়া ভাল আৰু কিন্তু ক'ৰবালৈ গ'লে এইবিলাক লগোৱা হয় ফাউণ্ডেশ্যন পাউডাৰ কিন্তু সব নিজে লগাওঁ কেতিয়াও বিউটি পাৰ্লাৰ নাযাওঁ চুলিও সব নিজে